kinakadingit lagi sa malaking Moises. Di ako koronay. Oh, kapag harabula po sa night man eh. Hey, mar. Oh. Hey, mare. Rivap di. Hey, nando. Tor kan dan dan ai ni ki eh. Tu geja dah apa mobile di bina kadugu. Naya bhai. Amat tore manuk kam kuni dibo. Kurute porabati baddi borbado thi gelu. Oh, kopat jode kam bisni jao. Aga certificate kan ai dekha lage. Beta postation ai je. Amat dode kiman pora kotha kosil. Toy du kothai nu unli. Hey, bhai pere kotha nokpie. Oh, uthe mor. Bhai pere por por buli koi asil. Kumbari na kolam eta kini disil na khali por buli koli ki hobo amar tita ki obostha asil dekha nasli boye kinli saul kinba poisha bon aslu e beta hal koli baya hoy o sundan poisha kini geja dibi e dim deye ke din man derike tur poisha khai ma koto uri na dole holo soy me par hoy gal poisha kini inbar ajikli huto nai mullo nai inkeli noy de e e tok moy hute mule ek logot dim tok kotha tu bujilu na ka holo ta poisha dat latra de aji dim kali dim bile thoke thaka ei bhai তই বুঝি কে না পায়ে দেউতাই বিছনাত বেমাৰত পৰি আছে মই কিনকে চলি আছো একমাত্ৰ মইহে জানো হেতু মই নাজানো পৰহি 30 তাৰিখ ফুটখিনি ক্লিয়াৰ কৰি দিবি এ নাপাছা তই বুঝিয়া তই খুটো নাটাও মুলো নেদাও কি কৰা কৰিবি মোৰ ওপৰত নেদলি হ'ব চাও নহয় তই কিনকে পইচা নেদা এ কেছ দিবি যা মোৰ ওপৰত যা দেখিছ না নন্দ এ গাঁও চলি বুলি কেনকে পৰিচয় দিবি এ ই মানুহৰ দয়া মমতা বুজি নাপায় ভাই কৰ তাৰ পৰা কিমান সুতত লৈছে পইচা তই দেউতাই বেমাৰত পৰোঁতে তাৰ পৰা মই টকা 20,000 আনিছিলোঁ সি ভাই য'তে লগ পায় তাতে মোক পইচা খোজে মানুহৰ পৰা মাজতে খং উৎফুল্লন উঠে তই কচোন হে কি কৰবি ভাই আমাৰ দৰে গৰীব মানুহ এটাৰ কথা শুনবাই লাগিব দে তাকেইটোৱে নন্দ কথাগিলাখান ভাবি চালি মাথাই কাম নকৰাই যায় এই নন্দ আজি নাগৰিজুলি বাগানৰ পৰা ফুৰি আহিছো ঐ নৰা বাপৰে বাপ কিবা বোলে সোপা ধৰা ওলছি সোপা ধৰা ঐ আমি আগতে সৰু থাকোঁতে যেতিয়া টুপনিয়ে আনিছিল মায়ে এই সোপা ধৰা কথা কৈ কৈ টুপনি খেটাইছিল কিন্তু এই সোপা ধৰাটো কি বস্তু হে সৰুতে মোক ইনকে কৈছিল মাহঁতে জানানা কি বা বস্তু মই নাজানো কিন্তু এই কথাখিনি তোৰ লগত পাতি থাকোঁতে মাথাত এটা আইডিয়া আহিছিল সোপা ধৰা হবি নেকি তই এই আগতে কচোন সোপা ধৰাটো কি বস্তু মই মানুহগেলাই কোৱা শুনছো ডাঙৰ ডাঙৰ বিজনেচমেন টকা পইচা থকা মানুহগেলা যদি কিডনি বেয়া হয় চকু বেয়া হয় তেনেহলে বেলেগ চলি কিছুমানক কিডনেপ কৰে নি কিডনিটো উলে হেন্দেলা বস্তুটো এনে কিনবা নাপায় আৰু এনেকে কিডনেপ কৰি না মানুহগেলাক সোপা ধৰা বুলি কয় আৰু এই সোপা ধৰা অলচি অলচি বুলি গাঁৱতে প্ৰচাৰ হৈ আছে না ভুল প্ৰচাৰ ইগলা আৰু গাঁৱৰ মানুহগেলা ৰাতি হৈতে নুঠাই কৰছি আৰু সেই চান্স লৈ আমাৰ গাঁৱত সৰু সুৰা চুৰ হৈছে অ ৰতিমে আবু অতৰ আটাই তাকে হে কৈ আছিল অ ৰাতি হলি বোলে ৰতিমে আবুই বিছনাৰ তলত চৈৰাতে মুঠি অ আমাৰ গাঁৱতো হৈতে মানুহগেলাই উঠা কৰছি বজাৰত বোলে যোৱা কালি বাল্টিং চেজ হৈ গৈছি চবে বাল্টিং গেলা আনি বোলে ঘৰতে মুঠে হৈতে বাহিৰত নুঠে এতিয়া তই কি ক এখন বিজনেছ আৰম্ভ কৰবি না কি ক ঐ মই নকৰো গিলাখান কোম্বাই গম পাব লাগে পাব্লিক ধুলাই খাব লাগব হে গম পাব কিংকে আজিকালি মানুহগেলাই বাহিৰত নুঠে ভয় কৰে আর বস্তুগুলো নিলো বাৰু মানুহো নিলো কিন্তু দিবি কত এনেহান মানুহ এটা মোৰ হাতত আছে সি মোক বহুত আগৰ পৰা কৈ আছে কিন্তু মই লগৰ কাৰণে কৰিব পৰা নাছিলো যদি তই এই কামটো কৰা তেনেহলে তাক আমি দিলি সি ৰাখি দিব কৰবি না নকৰা ক দে হ'ব দে কৰিম বঢ়িয়া দে হ'ল এতিয়া ক'ত বস্তু কি পাই চাই লওঁ এৰি বাল্টিংটো লৈ আহিব মই কিন্তু ৰাতি বাহিৰত যাব নোৱাৰো ভয় লাগে এ নিমদা তোমাৰ লগতো যি আৰু কি হ'ব এই সোপা ধৰাকেইটা হ'লে মানুহ শান্তি দে নাই ৰাতি চালা পেচাব কৰবাও নোৱাৰি শান্তি মতে এ ডাঙৰটোই নাও দে দুয়োৰো হ'ব এ মই কিবাকে উঠিম দে বাহিৰত সৰুটোই লৈ যাওঁ
Hermano Che. Daur, daur, daur. Bengra mutik lah. Oh, ende asin uthe. Oh, rati pok lagi. Sari balik man mupugi jani. Bol bol, zia se sob utham aji. Mut masina gat, sob utham bol. আছে ভাঙা সিঙা লহাটিং বহি কাগজ আছে ভাঙা সিঙা লহাটিং প্লাস্টিক বহি কাগজ ও বেবারিয়া রবসন রব আছে নাকি ও দাদা প্লাস্টিকৰ কেজি কিমান 20 টাকা ও আছে হক আকছন আহক ঘৰ গলি ও যাইছো দে ও ভাইটি অ ঘরত কাইউ না নাকি হ্যাঁ ও না এ দাদা এ পথলক গেছি রব হয় নাকি এ পানি গ্লাস যাসুন গলছল হুহে গেছি গটাই ও রব আনিছ রব জ হাও মানুতে গেল নাকি এ কইবা গেল বাবা অ বাবা কওকচোন তোর কপালখান দেখা পাই মই গম পাই গেছো বহুত গ্রহর দোষ লাগি আছে তোর তাত গ্রহর দোষ লাগলে কি হংকাতে মরা নাকি মানু গিলা হংকালে মরাই নহয় গটা ঘরখান সে জই যায় তোর লগতে তোর দেউতেরে মায়েরে ঘর জিমান পরিয়াল মানু আছে সব বরবাদ উঠি যায় তোর দেউতেরে মায়েরে মাতছু বাবা দেউতা আর মা আজি ঘরত নাই মই একলা আছো কাকিদতে মোর গুটি তোক গ্রহর তাবিজ এটা দিম নেকি তাবিজ তো ললি গ্রহর দোষ নহয় যাব নেকি টেনশন নলবি একদম ঠিক হয়ে যাব আহক সহক আহক বল বল বাবা এ তাবিজ বসে তুলক একদিন বড় গরমে লাইন তো নাই আপনা লগত এ রদরতে ঘুরি ঘুরিবে লাগে বহুত কষ্ট হই ন আমার কষ্ট নহয় মোটাত এনে এটা বস্তু আছে সেই বস্তুটো যদি মই গাত লগে দাও ঠান্ডা পড়ে থাকে তই লগাবি নেকি একবার সচাই নেকি বাবা সচাই মোক একবার দেখছুন আগত দেখি বসু ভাইটি রবাসু রবা ইয়া দাদা তাড়াতাড়ি গক মো মামা সেজ মোর তার দুটা চকলেট আছে খাবা নাকি খাবা
চকলেট লাগবো নেকি তোমাক? আছে যদি দা। আমার লগত তো আর চকলেট নাই, চকলেট খাব লাগা হলি সেই আগর দোকানখানত যাব লাগবো, যাবা না? যাম বলা। যাব বলা বলা। রবা কামটো কৰি দি তাইক আন। তন্দক মই 17-18 বছৰৰ ছোৱালী মাৰিছিলো, কি কিনে পৰা পিন্ধা বস? 16-17 বছৰে আপি পইটান এইটো যি কি বেকে পাইছো সেইকাৰণে লৈ আছো। কালিৰ ভিতৰত মই 16-17 বছৰে আপি এটা বাবাই লাগব, মোৰ অৰ্ডাৰ আছে বস। আজি ৰাতিৰ ভিতৰত কিবা এটা কৰি আছো, আমাক এই তিনিটাৰ পইচাটো দিয়ক। তিনিটাৰ পইচা লাগে? এটাও নাপা যেতিয়া কৈ মই 16-17 বছৰে আপি এটা আনে দা। বস আমি যি মানুহগিলা উঠি আছো আপুনি আমাক পইচা দিব পাৰব না? মোৰ কিন্তু সন্দেহে হৈছে। কিয়ে কিয় সন্দেহ হৈছে? কতো চলি গৈছিলো আপোনাৰ ড্ৰেছ পাতি চাই কিবা সৰু চলি আন লাগে দেখোন। অ নন্দ, তই যে সপা ধৰা কথা কৈছিলি এগলেই নেকি? তাকেইতো ৰ সুধো ৰ হো বস, সপা ধৰা আপুনি নেকি? হে সপা ধৰা? সপা ধৰা দিয়া নামটো মানুহ দিছি, আমি তাৰে নামত বিজনেছ কৰি আছো। অ' সপা ধৰা বোলা বস্তু নাই তাৰমানে। অ' বৰহাতৰ দৰে মানুহ কিছুমানে গাঁৱত চলি গেলাক উঠে কিডনি লিভাৰ চকু বেছি আছে, মানুহগেলাই ভাবি আছে কিবা সপা ধৰা আছো সপা ধৰা আমাৰ বৰহাতে না বস। তন্দে যি বাবা ভাবি থাক, মুঠতে ইমিডিয়েটলি মোক 16-17 বছৰে আপি এটা লাগে। হ'ব বস, আনবাৰ কাৰণে চেষ্টা কৰিম। আৰু যদি আন দিবা নৰা তন্দে আগতে যিমান আন দিছিলি একটাও নাপা। বস আজি ৰাতি আপোনাক যেনকে কি নহওক 16-17 বছৰে আপি এটা আনি দিম মুঠতে, কিন্তু আমাক কালি পইচা লাগব। যা আনি দি। ঠিক আছে বস। বল ৰাতি ৰাতি যে চুৰ গেলা হৈছে তাৰ মানে এন্দে দুটাহে।
Jel sura lungke aru buat kita orang India pun kurang sih. Oh, ini apa sih balu? Hoppa doran nama orang enak manu, kau tuh lutut soleh sih. Bol thana tadi. Hei, Juno, anak lagi tuh yo. Anak lagi tuh.